নমস্কার দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰৰ মাজলৈ মহানগৰ ব্ৰহ্মপুত্ৰত নিখোজ দুই যুৱক দেওবাৰে তামুলবাৰীৰ ব্ৰহ্মপুত্ৰৰ ঘাটত গা ধুবলৈ নামিছিল দুই বন্ধু চিন্ময় পাঠক আৰু অৰ্জুন নাথৰ সন্ধানত অভিযান নিখোজ দুই যুৱকক বিচাৰি অব্যাহত আছে এছডিআৰএফৰ অভিযান সোমবাৰৰ পৰা বিদ্যালয়সমূহত নতুন সময়সূচী কামৰূপ মহানগৰত 7:30 পৰা আৰম্ভ হ'ব পাঠদান মৰিগাঁও শোণিতপুৰত পুৱা 7:30 পৰা পাঠদান বঙাইগাঁও গোৱালপাৰা মাজুলীত পুৱা 7:00 পৰা পাঠদান লক্ষীমপুৰৰ খেলমাটি কাণ্ডত আৰু 4 অভিযুক্ত গ্ৰেপ্তাৰ এতিয়ালৈ 19 জনলৈ বৃদ্ধি পাইছে আৰক্ষী থানা আক্ৰমণত গ্ৰেপ্তাৰ হোৱা অভিযুক্তৰ সংখ্যা পূৰ্বে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল 15 অভিযুক্তক সাগৰীয় ঘূৰ্ণীৰ বাবে গুৱাহাটী ব্ৰহ্মপুত্ৰৰ ফেৰী জাহাজ চলাচলত নিষেধাজ্ঞা মঙলবাৰলৈ গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজত বন্ধ থাকিব জল পৰিবহণ সেৱা নিষিদ্ধ সামগ্ৰী আৰু শ্ৰমিক কৰোৱা নাৱৰ চলাচল সাগৰীয় ঘূৰ্ণী ৰিমলৰ কলকাতাত ব্যাপক প্ৰভাৱ বন্ধ কৰি দিয়া হৈছে কলকাতাৰ মেট্ৰ' সেৱা সাময়িকভাৱে বাতিল কৰা হৈছে বহুকেইখন বিমান আৰু ৰেল ৰিমলৰ বাবে পিছুৱা হৈছে পশ্চিমবংগৰ প্ৰেচিডেঞ্চি পৰীক্ষা পশ্চিমবংগত সাগৰীয় ঘূৰ্ণী ৰিমলৰ তাণ্ডৱ বংগোপসাগৰত উৎপত্তি হোৱা সাগৰীয় ঘূৰ্ণী ৰিমলে দেওবাৰে খুন্দামাৰে পশ্চিমবংগৰ বাংলাদেশৰ উপকূলীয় অঞ্চলত ঘণ্টাত 110-120 কিলোমিটাৰ গতিবেগত আহিছে ৰিমল তৃতীয়বাৰৰ বাবে কলকাতা নাইট ৰাইডাৰ্ছৰ হিৰত আই পি এল চেম্পিয়নৰ খিতাপ ফাইনেল খেলত ছানৰাইজ হায়দৰাবাদক 8 উইকেট পৰাস্ত কৰি খিতাপ জয় কৰিলে চিয়াৰ ছায়াৰ নেতৃত্বাধীন কলকাতা নাইট ৰাইডাৰ্ছে মৃত্যুবাৰ্ষিকীত দেশৰ ভূতপূৰ্ব প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুক স্মৰণ পুৱাই ভূতপূৰ্ব প্ৰধানমন্ত্ৰীগৰাকীক সমাধি ক্ষেত্ৰত নতুন দিল্লীৰ শান্তিবনত কংগ্ৰেছ নেতৃত্বই পুষ্পাঞ্জলিৰে অৰ্পণ জ্ঞাপন কৰে শ্ৰদ্ধাঞ্জলি তামোলপুৰত 5 বছৰে আধৰুৱা পক্ষী দলক প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনাৰ অধীনত 2019 চনতে কুমাৰীকাটা চাৰিভেল্লা সংযোগী পথত আৰম্ভ কৰিছিল দলংখনৰ কাম ঠিকাদাৰৰ বিৰুদ্ধে ক্ষোভ স্থানীয় ৰাইজৰ বাক্সা ভাৰত ভূটান সীমান্তত শুকাই গৈছে নদ নদী এটোপাল পানী বিচাৰি এতিয়া হাহাকাৰ নৈপৰীয়া ৰাইজৰ দীৰ্ঘদিন ধৰি বৰষুণ নোহোৱাৰ ফলত সৃষ্টি হৈছে খৰাং পৰিস্থিতিৰ শুকাই গৈছে কৃষিপথাৰ ৰহাৰ ফুলগুৰি পশ্চিম শালমৰাত বনদস্যুৰ সন্ত্ৰাস দুৰ্বৃত্তই কাটি তহিলং কৰিছে ৰাজহুৱা শ্মশানৰ গছ অৰবিন্দ পাটৰ নামৰ লোকজনৰ বিৰুদ্ধে অভিযোগ কৰিমগঞ্জৰ পাথৰকান্দিত হিন্দু ধৰ্ম গ্ৰহণ এগৰাকী মুছলমান যুৱতীৰ প্ৰেমৰ বাবে যুৱতীগৰাকীয়ে ত্যাগ কৰিলে ইছলাম ধৰ্ম বিশ্ব হিন্দু পৰিষদৰ উদ্যোগত শ্যাম ৰবিদাসৰ সৈতে আনুষ্ঠানিকভাৱে বিয়াত বহিল আমিনা 1 জুনত দেশত অন্তিম পৰ্যায়ৰ নিৰ্বাচন দেশৰ 57টা সমষ্টিত নিৰ্বাচনৰ পূৰ্বে শাসক বিৰোধী নিৰ্বাচনী প্ৰচাৰৰ যুঁজ সোমবাৰে বাৰাণসীত প্ৰধানমন্ত্ৰী মোদী আৰু জে পি নাড্ডাৰ প্ৰচাৰ সভা হিমাচলত অমিত শ্বাহ পঞ্জাৱত অৰবিন্দ কেজৰিৱালৰ নিৰ্বাচনী সভা ওড়িশাত অসমৰ মুখ্যমন্ত্ৰী নিৰ্বাচনী প্ৰচাৰ ৰাজ্যখনৰ 4টা স্থানত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী সভা ভদ্ৰক জাজপুৰ কেন্দ্ৰপাৰা আৰু কটকপুৰত নিৰ্বাচনী প্ৰচাৰ মুখ্যমন্ত্ৰীৰ ইজৰাইলৰ ৰাজধানী তেল আভিভাৱ হামাছৰ ভয়ংকৰ ৰকেট আক্ৰমণ হামাছৰ আক্ৰমণৰ পিছতে বিগত 8 মাহ ধৰি চলি থকা ইজৰাইল হামাছৰ যুদ্ধ এতিয়া ধাৰণ কৰিছে নতুন ৰূপ ইজৰাইলৰ আক্ৰমণৰ প্ৰতিশোধ হামাছৰ শনিবাৰে দক্ষিণ গাজাৰ ৰাফা চহৰৰ এটা অঞ্চলত ইজৰাইলী সেনাই হত্যা কৰিছিল 80 শতাধিক লোকক একাংশ শৰণাৰ্থী শিবিৰত অপৰিচিত আক্ৰমণ চলাইছিল ইজৰাইলে 5 দিনলৈ ৰাজ্যত প্ৰচণ্ড বৰষুণ আৰু ধুমুহাৰ আগজাননী বিজুলী ঢেৰেকনিৰে আহিব প্ৰবল ধুমুহা ধুবুৰী দক্ষিণ শালমৰা বঙাইগাঁও বজালি তামোলপুৰ বৰপেটা নলবাৰী মৰিগাঁও নগাঁও হোজাই আৰু পশ্চিম কাৰ্বি আংলঙত ঘোষণা কৰা হৈছে অৰেঞ্জ এলাৰ্ট সাগৰীয় ঘূৰ্ণীবতাহ ৰিমলক কেন্দ্ৰ কৰি প্ৰধানমন্ত্ৰীৰ উচ্চস্তৰীয় বৈঠক প্ৰধানমন্ত্ৰীৰ অধ্যক্ষতাত উচ্চ পৰ্যায়ৰ বিষয়াৰ সৈতে বৈঠক ৰিমলে পেলাব পৰা প্ৰভাৱ সন্দৰ্ভত আলোচনা প্ৰধানমন্ত্ৰীৰ প্ৰয়োজনীয় উদ্ধাৰ অভিযান আৰু সতৰ্কমূলক ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিৰ্দেশ ইফালে ত্ৰিপুৰাতো ব্যাপক প্ৰভাৱ পৰিব সাগৰীয় ঘূৰ্ণী ৰিমলৰ 27 আৰু 28 মে'ত ত্ৰিপুৰাত বন্ধ ঘোষণা কৰা হৈছে সকলো শিক্ষানুষ্ঠান ত্ৰিপুৰাত বাতিল কৰা হৈছে বিমান সেৱা পৰিস্থিতি সন্দৰ্ভত ত্ৰিপুৰাৰ মুখ্য সচিব আৰক্ষী সঞ্চালক প্ৰধানকে ধৰি উচ্চ পৰ্যায়ৰ বৈঠক বৰপেটা ৰোডত আৰক্ষীৰ জালত 2 চিলনী চোৰ ধৃত চুলনী চোৰ দুটা হৈছে গোপৰধনৰ ফৰমান হক আৰু আজিজুল ৰহমান ধৃত চোৰ দুটাৰ পৰা 1খন নম্বৰবিহীন স্কুটি আৰু লেডিজ বেগ জব্দ কৰিছে আৰক্ষীয়ে যোৰহাট সদৰ থানাৰ পৰা পলায়ন কৰা চোৰক গ্ৰেপ্তাৰ কৰা হৈছে ধৃত চোৰটো হৈছে প্ৰাণজিত ওৰফে ভলুকা চুৰীৰ সামগ্ৰীসমূহ একাংশ ডেম্পত বিক্ৰী কৰাৰ কথা স্বীকাৰ কৰিছে চোৰটোৱে ডিব্ৰুগড়ৰ ধুমুহাত গছ পৰি এজন লোকৰ মৃত্যু হৈছে ডিব্ৰুগড় চহৰৰ 5 আলিত শোকাবহ ঘটনা মৃত যুৱকজন গোৱালপাৰাৰ আব্দুৰ ৰাজ্জাক ডিব্ৰুগড়ৰ ভাৰতীয় হিচাপে আছিল যুৱকজন উৎকট গৰমৰ মাজতে ৰাজ্যত 5 দিনলৈ মজলীয়া বৰষুণৰ সম্ভাৱনা বৰষুণৰ লগতে ঠাই বিশেষে ধুমুহাৰো আগজাননী আজাৰাৰ বতৰ বিজ্ঞান কেন্দ্ৰৰ 27, 28 আৰু 29 মে'ত অসমৰ উত্তৰ পূবত ধুমুহাৰ আগজাননী জীয়া ভৰালী বুকুত তেজপুৰ বিশ্ববিদ্যালয়ৰ ছাত্ৰৰ সলিল সমাধিৰ মৃত ছাত্ৰজন ডিব্ৰুগড়ৰ মোলান নগৰৰ কনচেং দত্ত সহপাঠীৰ সৈতে গা ধুবলৈ নৈত নামিছিল ছাত্ৰজনে বি টেকৰ ছাত্ৰ আছিল মৃত কনচেং দত্ত
আমি নর্থ হিয়নকারী ঘটনা এগৰাকী মহিলা সাতগৰাকী মহিলা গাত ঢালিলে গৰম তেল এগৰাকী মহিলা সংকটজনক অৱস্থাত জিএমচিএইচলৈ প্ৰেৰণ কৰা হৈছে ঘটনাৰ অভিযুক্ত জোনালী কলিতা নামৰ মহিলা গৰাকীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে খৰাঙৰ কবলত তামুলপুৰৰ কৃষক বৰষুণৰ অভাৱত অসহায় কৃষকে এতিয়া সহাব পৰা নাই মাটি বগাহাটীত পৰিণত হৈছে জলসিঞ্চন আঁচনি মূৰে কপালে হাত দিছে কৃষিজীৱী ৰাইজে আৱাসী মৃত্যুকলৈ বিশ্বনাথত মধুপুৰৰ প্ৰতিজ্ঞা নিচা মুক্তি কেন্দ্ৰত উত্তপ্ত পৰিস্থিতি অৰুণাচল সীমান্তৰ নমৰালৈ ফুৰিবলৈ গৈ নদীত ডুবি মৃত্যু হৈছে কেন্দ্ৰটোৰ এজন আৱাসী মৃত আৱাসীজন বিক্কী চৰকাৰ গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ প্ৰকৃতি সুৰক্ষাৰ আহ্বান জুবিন গাৰ্গৰ কাৰ বিৰুদ্ধে পুনৰ সৰব হৈ পৰিল জুবিন কাক লৈ নগাঁৱৰ বেবেজিয়াত প্ৰতিক্ৰিয়া কৰিলে জুবিন গাৰ্গে উৎকট গৰমৰ বাবে মৃত্যু হাজাৰ হাজাৰ ব্ৰইলাৰ মুৰ্গীৰ ডবকাৰ বাহনত মৃত্যু হৈছে সাত হাজাৰ ব্ৰইলাৰ মুৰ্গীৰ পোৱালি বাহনখনে গুৱাহাটীৰ পৰা শিলচৰলৈ কঢ়িয়াই আনিছিল ব্ৰইলাৰ মুৰ্গীৰ আঠ সহস্ৰাধিক পোৱালি উত্তৰ গুৱাহাটীত চোৰৰ চাফাই অভিযান পৰিবহণ বিভাগৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰী দুলু বৰুৱাৰ ঘৰত চুৰি কাণ্ড চোৰে নগদ ধনৰ লগতে লুটি নিলে সোণৰ গহনা জোঁৱাইৰ ঘৰলৈ ফুৰিবলৈ গৈছিল পৰিয়ালটো তিনিচুকীয়া জিলাৰ ফিলবাৰীত চোৰৰ চাফাই অভিযান দুখনকৈ দোকানৰ চাফাই অভিযানত নামিল চোৰ চোৰে লুটিলে দোকানৰ নগদ ধন আৰু সা সামগ্ৰী আৰক্ষী থানাত এজাহাৰ দাখিল ভুক্তভোগী দোকানী গোসাঁইগাঁৱৰ কচুগাঁও ঐতিহাসিক মা মহামায়া মন্দিৰত চুৰিকাণ্ড মন্দিৰৰ সোণ আৰু ৰূপৰ 750 গ্ৰাম ওজনৰ মুকুট লৈ উঠা হৈছে চোৰ মন্দিৰটোৰ প্ৰায় 10 লাখ টকাৰ সোণ ৰূপ লুটি লৈ যায় চোৰে 7 দিন ধৰি সন্ধানহীন তামোলপুৰ জিলাৰ গুৰেশ্বৰৰ মেধাৱী ছাত্ৰ বিতুপন ৰাজপক্ষী বিতুপনক বিচাৰি বগাপানীৰ আৰক্ষীৰ অভিযান সোমবাৰে ৰঙিয়া বি এড কলেজলৈ বুলি ঘৰৰ পৰা ওলাই গৈছিল বিতুপন শৰাইঘাট দলঙৰ সমীপত ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰবেগী ছুইফ্ট ডিজায়াৰ বাহনে খুন্দিয়ালে ডাম্পাৰত দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে ছুইফ্ট ডিজায়াৰৰ বাহনৰ চালকজন কলিয়াবৰৰ বৰগুলিত ড্ৰাগছ সেৱন কৰি থকা অৱস্থাত ৰাইজৰ ৰোষত পৰিল এজন যুৱক ড্ৰাগছ আসক্ত যুৱকজন 3 নং বৰগুলিৰ আনাৰ হুছেইন ৰাইজে আৰক্ষীক চমজালে ড্ৰাগছ আসক্ত যুৱকজনক কাজিৰঙাৰ পানবাৰীৰ প্ৰশাসনত পৰিণত হৈছে পানী যোগান আঁচনি আঁচনিৰ দুবাৰকৈ উদ্বোধনৰ পাছতো ৰাইজে যোগান নাপালে পানী 2012 বৰ্ষতে কংগ্ৰেছে স্থাপন কৰা পানী যোগান প্ৰকল্প 2021 চনত উদ্বোধন কৰিছিল অতুল বৰাই উন্নত ধানৰ বীজৰ নামত খাটি খোৱা কৃষকক প্ৰবঞ্চনা কলিয়াবৰৰ বিঘাই বিঘাই ভূমিত ধানৰ সলনি ওলাইছে এতিয়া পথাৰত কলিয়াবৰ বৰহুলিত কৃষকৰ মাজত হাহাকাৰ পৰিস্থিতি মূৰে কপালে হাত দিছে কৃষকে খৰাং বতৰৰ বাবে অসহায় নলবাৰীৰ কৃষক বৰষুণৰ অভাৱত কঠীয়া সিঁচিবলৈ সক্ষম হোৱা নাই চহা কৃষকে নাই জলসিঞ্চন বিভাগৰ পানী যোগানৰ ব্যৱস্থা মূৰে কপালে হাত দিছে কৃষকে জুবিনৰ সংগীতানুষ্ঠানত হেৰেঙা উপস্থিতি ধাৰাপুৰত খালী হৈ গ'ল সচকী জুবিন অনুৰাগীৰ বিপৰীতে সংগীতানুষ্ঠানত দেখা পোৱা গ'ল অধিকাংশ আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ লোককে 28 এপ্ৰিলত বাতিল হোৱা 25 মে'ত আছিল জুবিনৰ সংগীতানুষ্ঠান আইন শৃংখলা পৰিস্থিতিৰ বাবে 25 মে'ত প্ৰশাসনৰ অনুমতি পোৱা নাছিল বিহু আয়োজক সমিতিয়ে ন্যায়ালয়ৰ নিৰ্দেশত অনুমতি দিবলৈ বাধ্য হৈছিল প্ৰশাসন বিশ্বনাথ জিলাত ক্ষুদ্ৰ চাহ খেতিয়কৰ হাহাকাৰ একজনৰ পৰা বটলি ফেক্টৰী মালিক পক্ষই ক্ৰয় নকৰে কেঁচা চাহপাত বিষয়টোৰ ওপৰত চৰকাৰৰ হস্তক্ষেপ দাবী কৰিছে চাহ খেতিয়কসকলে বটলি ফেক্টৰী মালিক পক্ষৰ সিদ্ধান্তক লৈ সংকটত যোৰহাটৰ ক্ষুদ্ৰ চাহ খেতিয়ক যোৰহাট জিলাৰ ক্ষুদ্ৰ চাহ খেতিয়ক সন্থাই গাঁৱে গাঁৱে বাহিৰ কৰিলে সজাগতা ৰেলী ক্ষুদ্ৰ চাহ খেতিয়কৰ প্ৰতি চৰকাৰৰ অনীহাক লৈ ক্ষোভ নিষিদ্ধ ৰাসায়নিক দ্ৰব্য ব্যৱহাৰ কৰাৰ অভিযোগ তুলি একজনৰ পৰা কলঘৰত তলে ক্ষুদ্ৰ চাহ খেতিয়কৰ উৎপাদিত কেঁচাপাত নিষিদ্ধ ৰাসায়নিক দ্ৰব্য ব্যৱহাৰ কৰা চাহ খেতিয়কে বিৰত থাকিবলৈ আহ্বান জনাইছে যোৰহাট জিলাৰ ক্ষুদ্ৰ চাহ খেতিয়ক সন্থাই প্ৰসিদ্ধ ফুটবল ৰেফাৰী উৎপল ভট্টাচাৰ্যৰ পৰলোকপ্ৰাপ্তি ৰাষ্ট্ৰীয় পৰ্যায়ৰ ৰেফাৰী তথা অসমৰ ফুটবল ৰেফাৰীৰ বাট কটি আছিল ভট্টাচাৰ্য ৰেলৱেৰ চাকৰিৰ পৰা অৱসৰৰ পাছত মুম্বাইত থাকিবলৈ লৈছিল উৎপল ভট্টাচাৰ্য নলবাৰীত বৃদ্ধি হৈছে সৰ্পদংশনৰ ঘটনা জিলাখনত 2023 বৰ্ষৰ ফেব্ৰুৱাৰী মাহৰ পৰা চলিত বৰ্ষৰ 30 এপ্ৰিললৈ মুঠ 488 জন লোকক সৰ্পই দৰ্শন কৰিছে অৱশ্যে মৃত্যু হোৱা নাই এজনো লোকৰ ৰঙিয়াত চিকিৎসকৰ দুৰ্ব্যৱহাৰৰ অভিযোগ ৰোগীৰ এখন ব্যক্তিগত হস্পিতালৰ শিশু ৰোগ বিশেষজ্ঞ চন্দন বৰ্মনৰ বিৰুদ্ধে উঠিছে এই অভিযোগ হস্পিতালখনত চিকিৎসাধীন আছিল পৰিয়ালটিৰ এটা শিশু কলিয়াবৰত অব্যাহত আছে বন্যহস্তী উপদ্ৰৱ জখলাপথাৰ সৰুভগীয়াত বন্যহস্তীয়ে ভাঙি লণ্ডভণ্ড কৰিলে বাসগৃহৰ লগতে ভঁৰাল হাতীয়ে ক্ষতি সাধন কৰিলে এখন চাৰিচকীয়া বাহনৰ বৰহুলাত ড্ৰাগছ সহ আৰক্ষী জালত সৰবৰাহকাৰী বৰহুলাৰ শ্যাম গাঁৱত আৰক্ষীৰ অভিযান ধৃত সৰবৰাহকাৰী মৃদুল শ্যাম আৰক্ষীয়ে জব্দ কৰিছে নিচাজাতীয় টেবলেট সন্দেহজনক হেৰইন কাজিৰঙাত বাঘে ছাগলী চিকাৰ কৰা দৃশ্য বন্দী হৈছে কেমেৰাত টুৰিষ্ট গাইড দোলন গগৈৰ কেমেৰাত বন্দী হৈছে এই দৃশ্য আৰু এই দৃশ্য দেখি ৰোমাঞ্চিত হৈছে পৰ্যটকসকল উৎকট গৰমৰ বাবে বঙাইগাঁৱত শ শ মাছৰ মৃত্যু বঙাইগাঁও জিলাৰ বেতবাৰীত পুখুৰীত উপঙি উঠিছে শ শ মৃত মাছ লোকচানৰ সন্মুখীন ধনেশ্বৰ ৰায় নামৰ মৎস্য পালকজন ঘূৰি আহিম বাতৰিৰ মাজলৈ কিন্তু তাৰ আগতে এটা সৰু বিৰতি এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে
Strong মানে Might and steel. Correct. রঙিয়া আঞ্চলিক ছাত্র সন্থা কার্যালয় চুরৰ সাফাই অভিযান দরজা ভাঙি চুরিয়াল দিলে পানী মটৰ সাউণ্ড স্পিকাৰৰ লগতে বহু সামগ্ৰী রঙিয়া আৰক্ষীৰ ওচৰত এজাহাৰ দাখিল কৰিছে রঙিয়া আঞ্চলিক ছাত্র সন্থাই উত্তৰ কৰ্মৰ বাবে ৰাজপথত জ্বলিছে বাহন অৰুণাচল প্ৰদেশৰ লোহিত জিলাৰ ৰাজপথত ডাউটাকৈ জ্বলি উঠিছে এখন বাহন সুখাম বাকৰ ঘাইপথত সংঘটিত হৈছে এই ঘটনাটো মাছ একাংশ দুৰ্ঘটনাৰ পৰা কঠোৰ ৰক্ষা পৰিল স্পাইচেটৰ এখন বিমান দিল্লীৰ পৰা লেহমুখী বিমানখনৰ ইঞ্জিনত চৰাই খুন্দা মাৰিছিল চালকে তৎপৰভাৱে উভতাই আনিলে দিল্লীত অৱতৰ কৰিলে বিমানখন আগৰীয় ঘূৰ্ণীৰ বাবে বংগত ব্যক্তিত্ব নিৰ্বাচনী প্ৰচাৰ নিৰ্বাচনী প্ৰচাৰসূচী বাতিল কৰিলে কেইবাগৰাকীও ৰাজনীতিবিদে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে বাতিল কৰিলে ৰোড শ্ব বাতিল হ'ল অভিষেক বেনাৰ্জীৰ ৰোড শ্ব উৎকট গৰমত তটস্থ দিল্লীবাসী ইণ্ডিয়া গেটৰ আশে পাশে থকা লনত পানী ছটিয়াই গৰমৰ পৰা পৰিত্ৰাণ পোৱাৰ চেষ্টা কৰিছে পৰ্যটকসকলে এইবাৰ দিল্লীৰ সৰ্বোচ্চ উষ্ণতা প্ৰায় 47 ডিগ্ৰী চেলচিয়াছ পৰ্যন্ত হোৱাৰ সম্ভাৱনা পঞ্জাৱৰ অমৃতসৰত চীনত নিৰ্মিত ড্ৰোন উদ্ধাৰ কৰা হৈছে অমৃতসৰৰ ধানুৱে খুৰ্দগাঁৱৰ সমীপৰ সীমান্ত কৃষি পথাৰত বি এছ এফে পুৱা 11:30 বজাত উদ্ধাৰ কৰে ড্ৰোনখন ঘটনাক লৈ তদন্ত উত্তৰ প্ৰদেশত পথ দুৰ্ঘটনাত নিহত হৈছে 4 জন লোক তীব্ৰবেগী বাছ আৰু মিনি বাহনৰ সংঘৰ্ষত নিহত হৈছে লোককেইজন ফেৰী থানাৰ নকাহা শংকৰপুৰ ঘাইপথত সংঘটিত হৈছে দুৰ্ঘটনাটো তামিলনাডু মন্দিৰত বৈকাশী ব্ৰহ্মোৎসৱ উপলক্ষে কাঞ্চীপুৰমৰ বাৰাদাৰ্জা পেৰুলা মন্দিৰত ভিৰ কৰিছে এতিয়া বহু লোকে মন্দিৰটোত ভিৰ কৰিছে বিভিন্ন প্ৰান্তৰ পৰা অহা ভক্তই ছত্তীশগড় ফটকা কাৰখানা নিহত আৰু আহত হৈছে আত্মীয় ভিৰ বেমেতাৰা জিলাৰ বৰ্ষী গাঁৱত থকা কাৰখানাটোত শনিবাৰে সংঘটিত বিস্ফোৰণত এজন লোকৰ মৃত্যু হোৱাৰ পিছতে আহত হৈ চিকিৎসাধীন হৈ আছে 6 জন লোক হিমাচল প্ৰদেশত কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ ৰাজ্যখনৰ 79 গুৰুদ্বাৰা কিলা বাবা বেদী চাহাবত আশীষ ল'লে কংগ্ৰেছৰ সাংসদ ৰাহুল গান্ধীয়ে ৰাহুলক সংগ দিয়ে হিমাচল প্ৰদেশৰ শীৰ্ষ নেতাই দিল্লী হস্পিটেলত সংঘটিত অগ্নিকাণ্ডত জীৱন্তে অগ্নিদগ্ধ হৈ 6টি নৱজাতকৰ মৃত্যু হৈছে দিল্লী বিবেক বিহাৰ বেবী কেয়াৰ হস্পিটেলত শোকাবহ ঘটনা চিকিৎসাধীন অগ্নিদগ্ধ আন 6টি নৱজাতক কৰ্ণাটকত ভয়ংকৰ পথ দুৰ্ঘটনা চাৰিচকীয়া বাহন ট্ৰাকৰ সংঘৰ্ষত 6 জন লোকৰ মৃত্যু হৈছে হাছানাৰা সমীপৰ 77 নং ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনা চাৰিচকীয়া বাহনৰ চালকজন টোপনি যোৱাৰ বাবে সংঘটিত হ'ল দুৰ্ঘটনাটো আহি আছে সাগৰীয় ঘূৰ্ণীৰ ৰিমল দেওবাৰে পশ্চিমবংগত খুন্দা সাগৰীয় ঘূৰ্ণীৰ ৰিমলৰ সাগৰীয় ঘূৰ্ণীৰ বাবে বাংলাদেশ আৰু পশ্চিমবংগৰ উপকূলীয় অঞ্চলত মুখলধাৰ বৰষুণ ধুমুহাৰ সতৰ্কতা ঘণ্টাত 110ৰ পৰা 20 কিলোমিটাৰ গতিবেগত আগবাঢ়ি আহিছে সাগৰীয় ঘূৰ্ণীৰ ৰিমলে উপকূলীয় অঞ্চলত প্ৰৱেশ কৰিব ঘণ্টাত 135 কিলোমিটাৰ গতিবেগত সাগৰীয় ঘূৰ্ণীৰ বাবে উপকূলীয় অঞ্চলসমূহত জাৰি কৰা হৈছে এলাৰ্ট পৰিস্থিতিৰে মোকাবিলা কৰিবলৈ সষ্টম NDRF SDRF গুজৰাটৰ ৰাজপথত গেমিং জ'নত উদ্ধাৰ হোৱা অগ্নিকাণ্ডত নিহতৰ সংখ্যা 27 জনলৈ বৃদ্ধি হৈছে নিহতসকলৰ ভিতৰত আছে 4টা শিশু অগ্নিকাণ্ডত আহত হৈছে বহু লোক গেমিং জ'নৰ স্বত্বাধিকাৰীৰ বিৰুদ্ধে গাফিলতিৰ অভিযোগ মণিপুৰত উগ্ৰপন্থী কোটাঘাটৰ পৰিকল্পনা ব্যৰ্থ ৰাজ্যখনৰ ইম্ফল পূব জিলাত সেনাই উদ্ধাৰ কৰে 3টা শক্তিশালী IED মাফো বান্ধৰ সমীপৰ নুংদাম টাংখুল আৰু ইনথাম খাংখুল গাঁও সংযোগী পথত সংস্থাপন কৰা হৈছিল IED মহাৰাষ্ট্ৰৰ নাছিকত 26 কোটি টকা নগদ ধন সহ 90 কোটি টকাৰ সম্পত্তি জব্দ কৰা হৈছে আয়কৰ বিভাগে নাছিকৰ এখন গহনা বিপণীত অভিযান চলাই জব্দ কৰে ধন সম্পত্তি নীতি বৰ্ভীভূতভাৱে ব্যৱসায় কৰি আহিছিল চুৰানা জুৱেলাৰ্ছ নামৰ বিপণীখনে মধ্যপ্ৰদেশত চলন্ত ট্ৰাকটোৱে চুৰিকাণ্ড শাজাপুৰ জিলাৰ আগ্ৰা মুম্বাই ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে চুৰিকাণ্ড 3 বাইক আৰোহীয়ে সংঘটিত কৰিছে চুৰিকাণ্ড অখিল গগৈ কটাক্ষ সুশান্ত বৰগোহাঁই 26ৰ নিৰ্বাচনত শিৱসাগৰত কংগ্ৰেছৰ সহায় ল'ব লাগিব বাবে কংগ্ৰেছৰ ওচৰত অখিল গগৈ শিৰোন্নত হৈছে বুলি মন্তব্য কৰিছে বিজেপিৰ বিধায়কজনে নিৰ্বাচনত বিৰোধীৰ প্ৰত্যাহ্বানৰ কথা স্বীকাৰ অগপ বিধায়কৰ ধুবুৰী আৰু গুৱাহাটী লোকসভা সমষ্টিত প্ৰত্যাহ্বানৰ কথা অকপতে স্বীকাৰ কৰিলে বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই RD আৰু AJPৰ একত্ৰীকৰণক লৈ প্ৰতিক্ৰিয়া লুৰিণৰ ক্ষুদ্ৰ ক্ষুদ্ৰ আঞ্চলিক দলৰ নীতি আদৰ্শই আঞ্চলিক শক্তি একত্ৰীকৰণ প্ৰক্ৰিয়াত নিৰ্ভৰ কৰিব বুলি মন্তব্য লুৰিণ জ্যোতি গগৈ কোকৰাঝাৰত ইউপিএলৰ জয়ক লৈ আত্মবিশ্বাসী প্ৰমোদ বড়ো কোকৰাঝাৰৰ জয়ৰ কথা ভোটগ্ৰহণৰ দিনাই গম পোৱা বুলি মন্তব্য প্ৰমোদ বড়োৰ নিৰ্বাচনৰ পিছতে একলগ নহয় RD আৰু AJP দুয়োটা দলৰ একত্ৰীকৰণৰ সময় বিচাৰিলে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ সাংসদ অজিত ভূঞাৰ নেতৃত্বত আৰম্ভ একত্ৰীকৰণ প্ৰক্ৰিয়া বিৰোধী প্ৰত্যাহ্বান উঠিবলৈ আঁচনিৰ পোষকতা বিধায়কৰ খোৱাপানীৰ সমস্যাৰ বাবে গুৱাহাটীবাসী অতিষ্ঠ বুলি মন্তব্য অগপ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ পাহাৰৰ ভূমিপত্তা কৃত্ৰিম বানৰ সমস্যাক লৈ তৎপৰ অগপ বিধায়কজন প্ৰকৃতিপ্ৰেম দেখুৱাইছে নগাঁৱৰ যুৱকে 350ৰো অধিক গছপুলি ৰোপণ কৰি প্ৰতিপালনত ব্যস্ত চলচলি জলা গাঁৱৰ ধনটি শইকীয়া 1999ৰ পৰা আজি পৰ্যন্ত ধনটিয়ে ৰোপণ কৰিছে 1000ৰো অধিক গছপুলি
নেমু খেতিৰে স্বাৱলম্বনৰ বাট দেখুৱাইছে বিজেপি কৰ্মীয়ে নেমুৰে শোণিতপুৰ জিলাৰ বজাৰ দখল কৰিবলৈ সক্ষম হৈছে বৰচলাৰ চিতলমাৰীৰ জ্যেষ্ঠ বিজেপি কৰ্মী শেঠ নাথ পৰিলে কামপুৰৰ বৰচুঙত শক্তি বিভাগৰ গাফিলতিত গৌধনৰ মৃত্যু প্ৰথমে প্ৰাণ ৰক্ষা পৰিছে এগৰাকী মহিলাৰ নিশা অহা ধুমুহা বৰষুণৰ বাবে পথত ছিগি পৰি বিদ্যুৎ পৰিবাহী তাঁৰ ছিগি পৰিছিল মেছি ৰণাল্ডো হোৱাৰ মন বিধায়ক ৰূপজ্যোতি প্ৰখৰ ৰোদৰ মাজতো ফুটবল খেলি সময় পাৰ কৰিছে মৰিয়নী বিধায়কগৰাকীয়ে মৰিয়নীত ৰূপম কৰ্মীৰ সোঁৱৰণত 45 বছৰ উদ্ধাৰ ফুটবল খেল অসমীয়া ফেশ্বন ডিজাইনাৰ বস্ত্ৰ পৰিধান কৰি কান চলচ্চিত্ৰ মহোৎসৱৰ ৰেড কাৰ্পেটত খোজ দিলে ছুপাৰ মডেলে কাৰ ৰঙা দলিচাত কেমেৰাৰ কেন্দ্ৰবিন্দু হৈ পৰিল অসমীয়া উদ্যোগী ফেশ্বন ডিজাইনাৰ সংযুক্তা দত্তৰ ডিজাইন ফেশ্বন ডিজাইনাৰ সংযুক্তা দত্তই ডিজাইন কৰা নতুন ফেশ্বনৰ পোছাক পিন্ধি ৰেড কাৰ্পেটত খোজ দিলে আন্তঃৰাষ্ট্ৰীয় খ্যাতি সম্পন্ন দুগৰাকীকৈ ছুপাৰ মডেলে শনিবাৰে সামৰণি 700 সংখ্যক কান চলচ্চিত্ৰ মহোৎসৱত মৰিগাঁও ভূৰবন্ধাত আছুৰ ছাত্ৰ সংসদে দিৱসৰ লাইখুটা স্থাপনৰ অনুষ্ঠান লাইখুটা স্থাপনৰ অনুষ্ঠানত সদৌ অসম ছাত্ৰ সংঘৰ সভাপতি উৎপল শৰ্মাকে ধৰি বহু সংখ্যক লোক উপস্থিত থাকে মৰিগাঁও ভূৰবন্ধাত 9 আৰু 10 জুন তাৰিখে দুদিনীয়া কাৰ্যসূচী অনুষ্ঠিত হ'ব ছাত্ৰ সংহতি দিৱসৰ সোণালী জয়ন্তী বৰ্ষ কাৰ্যসূচী মৰিগাঁও আছুৰ উদ্যোগত কেন্দ্ৰীয়ভাৱে সংহতি দিৱসৰ আয়োজন মঙলদৈত বানৰ পৰা পৰিত্ৰাণ বিচাৰি অদৃষ্টজনক পূজা অৰ্চনা মঙলদৈ মণিতাৰী গাঁৱত প্ৰতি বছৰৰ দৰে এইবাৰো হাজাৰ হাজাৰ ভক্তৰ উপস্থিতিত জলদেৱতাক পূজা অৰ্চনা কৰিছে ৰাইজে মানস ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটকক আকৰ্ষণ কৰিছে গণেশ নামৰ হাতীটোৱে বাঁহবাৰী ৰেঞ্জৰ কুৰিবিল বন শিবিৰত প্ৰত্যক্ষ কৰা হৈছে এই হাতীটো আৰু এই দঁতাল হাতীটোৰ দাঁত আছে মাত্ৰ এটা নৃত্যশিল্পীৰ ৰূপত ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী টংকেশ্বৰ ৰাভা বলিউড শিল্পী অমিত মিশ্ৰৰ হিন্দী গীতৰ তালে তালে নাচিলে টংকেশ্বৰ ৰাভাই প্ৰচণ্ড গৰমৰ বাবে ৰহাৰ বগৰীগুৰিৰ ডাব নাৰিকল বজাৰত এতিয়া গ্ৰাহকৰ ভিৰ নাৰিকল পানী সেৱন কৰি গৰমৰ পৰা পৰিত্ৰাণৰ চেষ্টা চলাইছে অতিষ্ঠ লোকে থেকেৰাগুৰি বজাৰতো ভিৰ দি বাট নোপোৱা অৱস্থা কাজিৰঙাত বন সংখ্যা অভিযান বনদস্যু এফালৰ পৰা কাটি তহিলং কৰিছে গছ গছনি কাজিৰঙাত দক্ষিণৰ কাৰ্বি পাহাৰত অবাধ বন ধ্বংস যজ্ঞ নিৰ্বিকাৰ স্থানীয় প্ৰশাসন আৰু বন বিভাগ বৰপেটাৰ মিজানুৰ ৰহমানে দৃষ্টি হৰিছে পথচাৰীৰ মহানগৰীৰ ৰাজপথত এজন ব্যতিক্ৰমী গাড়ী চালক বাহনত অসমৰ অমূল্য সম্পদসমূহৰ ফটোৰ লগতে লিপিবদ্ধ কৰিছে বিভিন্ন পংক্তি কৰিমগঞ্জত ৰেলে মহতিয়ালে এল্ট' বাহন কথমপি প্ৰাণ ৰক্ষা পৰিছে চালকসহ বাহনখনৰ 3 জন আৰোহীৰ কৰিমগঞ্জৰ কায়স্থ গ্ৰামত ভয়ংকৰ দুৰ্ঘটনা ৰেল ক্ৰছিং পাৰ হ'বলৈ লওঁতে দুৰ্ঘটনাত পতিত হয় বাহনখন গৰমৰ বাবে মহানগৰীত যাত্ৰীৰ এতিয়া পচন্দ হৈছে এ চি বাছ ৰাজ্যিক পৰিবহণ নিগমৰ এ চি বাছ সেৱা এতিয়া সকাহ দিছে গুৱাহাটী মহানগৰবাসীক প্ৰচণ্ড গ্ৰীষ্ম প্ৰৱাহত শীত তাপ নিয়ন্ত্ৰিত বাছত উঠি যাত্ৰা কৰিবলৈ পাই সুখী হৈছে যাত্ৰীসকল ৰাজ্যিক চিৰিয়াখানালৈ আহিল নতুন আলহী চিৰিয়াখানাত জন্ম পালে জন্ম পৰিভ্ৰমী তথা দুষ্প্ৰাপ্য মাণ্ডাৰীত হাঁহৰ পোৱালি বিগত বৰ্ষৰ 16 মে' তাৰিখে মাইজুৰ পৰা অনা হৈছিল মাণ্ডাৰীত হাঁহৰ 2টা পোৱালি কলিয়াবৰৰ কৃতি শিক্ষাৰ্থীক সম্বৰ্ধনা মন্ত্ৰী কেশৱ মহন্তৰ কলিয়াবৰ কুঁৱৰীদল মুক্তিযুঁজাৰু ভৱনত সম্বৰ্ধনা অনুষ্ঠান এছ এছ এল চি আৰু এছ এছ চূড়ান্ত পৰীক্ষাত কুখ্যাতিৰে উত্তীৰ্ণ হৈছে আৰু শিক্ষাৰ্থীসকলক সম্বৰ্ধনা জনোৱা হৈছে মৰিয়নীত ক্ষুদ্ৰ চাহ খেতিয়ক সন্থা ৰেলী ৰাসায়নিক দ্ৰব্যবিহীন কেঁচাপাত উৎপাদনৰ বাবে মৰিয়নীত ক্ষুদ্ৰ চাহ খেতিয়ক সংস্থাই আৰম্ভ কৰিছে সজাগতা অভিযান গুৱাহাটীৰ কামৰূপ মেট্ৰ' পাৱাৰ লিফটিং চেম্পিয়নশ্বিপ মাছিল এই জিমৰ উদ্যোগত এই প্ৰতিযোগিতা জিলাভিত্তিত আয়োজিত প্ৰতিযোগিতাখনত অংশ লৈছে গুৱাহাটীৰ বিভিন্ন স্থানৰ খেলুৱৈসকলে উৎকট গৰমে দহিছে তামোলপুৰবাসীক ডাব নাৰিকলৰ পানী কুঁহিয়াৰ ৰস শীতল পানীয় খাই প্ৰচণ্ড গৰমৰ পৰা পৰিত্ৰাণ পোৱাৰ চেষ্টা কৰিছে লোকসকলে বজাৰে সমাৰে এতিয়া সেৰেঙা গ্ৰাহকৰ উপস্থিতি পুৰণি গুদামত একাংশ যুৱকৰ প্ৰশংসনীয় পদক্ষেপ পথচাৰীক যোগান ধৰিছে শীতল পানীয়ৰ লগতে চৰবত উৎকট গৰমৰ বাবে ৰাইজক সকাহ দিয়াৰ চেষ্টা কৰিছে যুৱকৰ দলটোৱে ৰাইজে শলাগ ল'লে যুৱকসকলক শিমলুগুৰিত ডিজিপি জি পি সিঙৰ আহ্বানলৈ সাহাৰি কৰ্তব্যৰত আৰক্ষী বিষয়া আৰু জোৱানসকলক শিমলুগুৰিত সন্মিলিত যুৱ সমাজৰ সদস্যসকলে যোগান ধৰিলে খোৱা পানীৰ বটল আৰু শীতল পানী নগাঁৱৰ কৰ্তব্যৰত আৰক্ষী খোৱা পানী যোগান আৰক্ষী সঞ্চালক প্ৰধান জে পি সিঙৰ আহ্বানলৈ সঁহাৰি জনাই সমাজসেৱক জগদীশ ধুৰে সাধাৰণ পথচাৰীকো দিলে বিনামূলীয়াকৈ খোৱা পানী গোঁসাইগাঁৱৰ হাউৰীয়াপেটত আমচুৰ 44তম কেন্দ্ৰীয় শ্বহীদ দিৱস পালন পশ্চিম কোকৰাঝাৰ জিলা সমিতিৰ উদ্যোগত গোঁসাইগাঁৱৰ হাউৰীয়াপেট নৱজ্যোতি হাইস্কুল খেলপথাৰ পালন কৰা হৈছে শ্বহীদ দিৱস গুৱাহাটীত কৰ্তব্যৰত আৰক্ষী খোৱা পানী যোগান পাণবজাৰত থকা ট্ৰেফিক ডি চি পি কাৰ্যালয়ত আৰক্ষীৰ বাবে সহায়ৰ হাত আগবঢ়ালে ওলাই আহিছে এজাক মহিলা চেতনা লেডিজ ক্লাবৰ উদ্যোগত এই কাৰ্যসূচী আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ